हेलो एवरीवान आपनालोकक आमार चेनेलटोलै स्वागतम जानाइलो पुन प्रथमे आपनालोकक इंग्राजी नववर्षर शुभेच्छा जानाइलो आजि आपनालोकर माजले लै हिसु बरपिठा रेसिपि जिहेतु आमार भोगाली बिहु आहि आसे हे कारणे मय आजि बरपिठा बनालो आरो भाबिलु रेसिपिटु आपनालोकर लगतु शेयार करू तेने होले बोलो पलम नकरि आजि आमार रेसिपिर माजले आगबार हो এই ৰেচিপিটো বনাবৰ বাবে ব্যৱহাৰ কৰিছোঁ 250 গ্ৰামছ ভাত খোৱা চাউল আৰু মই এনেদৰে এঘণ্টামানৰ বাবে এইখিনি তিয়াই ৰাখিছোঁ এঘণ্টা তিয়াই থোৱাৰ পিছত মই চাউলখিনি এনেদৰে পানীখিনিৰ পৰা উঠাই থলোঁ আৰু পানীখিনি যাবৰ বাবে এনেদৰে প্ৰায় আধা ঘণ্টামান ৰাখি দিম আৰু ৰাখি দিয়াৰ পিছত মই মিক্সাৰ গ্ৰাইণ্ডাৰত গুড়ি কৰি ল'ম আপোনালোকে ইয়াতে জহা চাউলো ব্যৱহাৰ কৰিব পাৰে পিঠাখিনি মই গুড়েৰে বনাম তাৰ বাবে মই লৈছোঁ এবাটি গুড় গুড়খিনি প্ৰথমতে মই পগাই ল'ম তাৰ বাবে মই এটা চচপেনত চচপেন গেছত উঠাই দিছোঁ তাৰপিছত মই গুড়খিনি ইয়াতে দি দিছোঁ গুড়খিনি দিয়াৰ পিছত ইয়াতে প্ৰায় আধা কাপমান মই পানী দি দিম পানী দিয়াৰ পিছত মই এখন চামুচেৰে এনেদৰে লৰাই থাকিম আৰু যাতে আমাৰ গুড়খিনি পানীখিনিৰ লগত ধুনীয়াকৈ মিহলি হৈ যায় আৰু তলি লাগি নধৰে যদি ভিডিঅ'টো চাই ভাল লাগে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যদি এতিয়ালৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিবৰ কাষতে থকা বেল আইকনটো ক্লিক কৰিব যাতে নতুন নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন পাই থাকে চাওক আমাৰ ধুনীয়াকৈ গুড়খিনি উতলিবলৈ আৰম্ভ কৰিছে আৰু মই এই সময়খিনিত গেছৰ ফ্লেমটো ল' কৰি দিম আৰু এনেদৰে লৰাই থাকিম প্ৰায় 5 মিনিটমান সময় গুড়খিনি পগোৱাৰ পিছত মই গেছটো বন্ধ কৰি দিম এতিয়া মই গুড়খিনি এখন চেকনিৰ সহায়ত এনেদৰে চেকি ল'ম যাতে গুড়ত যদি কিবা গেট আছে তেতিয়াহ'লে এই চেকনিখনত ৰখি যাব পগাই লোৱা গুড়খিনি ঠাণ্ডা হ'বৰ বাবে দিম আৰু এই সময়খিনিত মই পিঠাগুড়ি বেটাৰটো বনাই ল'ম চাওক আমাৰ চাউলখিনি ধুনীয়াকৈ গুড়ি কৰা হৈ গ'ল আৰু এতিয়া ইয়াতে মই মিহলাম আধা কাপ ময়দা আৰু ময়দাখিনি দিয়াৰ পিছত মই আকৌ আটাইখিনি ভালদৰে এনেদৰে এখন হেতাৰ সহায়ত মিহলাই লৈছোঁ এতিয়া ইয়াতে দিম অকণমানি নিমখ নিমখটো মই আমাৰ যিহেতু মই মিঠাকৈ বনাম এই মিঠাটো বেলেঞ্চ হ'বৰ কাৰণে মই অকণমান ইয়াতে নিমখ দিছোঁ ফ্লেভাৰৰ কাৰণে মই দুটা ইলাইচি থেথেলিয়াই দি দিছোঁ প্ৰায় আধা চামুচমান ইয়াতে মই চফ দি দিছোঁ আৰু আটাইখিনি আকৌ মই ভালদৰে মিহলাই লৈছোঁ এতিয়া ইয়াতে দি দিছোঁ একাপ নাৰিকলৰ গুড়ি এইখিনি মোৰ বজাৰৰ পৰা কিনা হয় আপোনালোকে ঘৰতে বনোৱা নাৰিকলৰ গুড়িও দিব পাৰে যদি নাৰিকলৰ গুড়ি ব্যৱহাৰ কৰে তেনেহ'লে আপোনালোকে অকণমান ফ্ৰাই কৰি ব্যৱহাৰ কৰিব তেতিয়াহ'লে পিঠাৰ টেষ্টটো খুব বেছি ভাল হ'ব এতিয়া পগাই লোৱা গুড়খিনি ঠাণ্ডা হোৱাৰ পিছত অকণ অকণকৈ ইয়াতে দি যাম আৰু এনেদৰে মই মিহলাম আটাইখিনি পগাই লোৱা গুড় একেলগে দি নিদিওঁ এনেদৰে অলপ অলপকৈ দি মিহলাই থাকিম চাওক আমাৰ মিশ্ৰণটো অকণমান ডাঠ হৈছে সেইকাৰণে মই ইয়াতে অকণমান গাখীৰ মিহলাম গাখীৰৰ ঠাইত আপোনালোকে পানীও মিহলাব পাৰে আৰু এই গাখীৰখিনি মই ঠাণ্ডা গাখীৰেই ব্যৱহাৰ কৰিছোঁ এই পিঠাৰ মিশ্ৰণটো বহুত বেছি পাতলীয়া বা বহুত বেছি ডাঠো হ'ব নালাগে মই ইয়াৰ কিমান কনচিষ্টেঞ্চি ৰাখিব লাগে মই সেইটো আপোনালোকক দেখুৱাই দিম ইয়াতে গাখীৰ বা পানী মিহলাওঁতে অকণ অকণকৈ মিহলাই যাব নহ'লে আমাৰ পিঠাৰ বেটাৰটো পাৰফেক্ট নহ'ব পাৰে
চাওক মই দেখুৱাই দিছোঁ এনেকুৱা ধৰণৰ কনচিষ্টেঞ্চিত ৰাখিলেই আমাৰ হৈ যাব। এতিয়া একেবাৰে শেষত মই এচামুচ ঘি দিছোঁ। ঘিখিনি অপচনেল হয়, ঘি দিলে পিঠাৰ টেষ্টটো অলপ বেছি ভাল হয়, মোৰ বেছি খাবলৈ ভাল লাগে, সেইকাৰণে মই ইয়াতে দি দিছোঁ। ঘিখিনি দিয়াৰ পিছতো মই আকৌ আটাইখিনি ভালদৰে মিহলাই লৈছোঁ। এতিয়া ঢাকনিখন লগাই বেটাৰখিনি প্ৰায় এঘণ্টামান ৰেষ্ট কৰিবৰ বাবে ৰাখি দিম। এঘণ্টা পিছত চাওক আমাৰ বেটাৰখিনি মই দেখুৱাই দিছোঁ, অকণমান ডাঠ হৈ গৈছে। আকৌ মই এবাৰ এনেদৰে লৰাই দিছোঁ। আমাৰ মিশ্ৰণটো অলপ ডাঠ হৈ আছে, সেইকাৰণে মই আকৌ অকণমান ইয়াতে গাখীৰ মিহলাইছোঁ আৰু গাখীৰখিনি মিহলাই মই এনেদৰে আটাইখিনি আকৌ লৰাই দিছোঁ। চাওক আমাৰ পিঠাৰ বেটাৰটো ৰেডি হৈ গ'ল। এনেকুৱা ধৰণৰ কনচিষ্টেঞ্চিতে আপোনালোকে পিঠাগুড়িৰ বেটাৰটো ৰেডি কৰি ল'ব। এতিয়া এখন গেছত কেৰাহী উঠাই দিছোঁ। কেৰাহীখন গৰম হোৱাৰ পিছত এতিয়া ইয়াতে দি দিছোঁ ৰিফাইণ্ড। আমাৰ তেলখিনি গৰম হৈ গ'ল। তেলখিনি ভালদৰে গৰম হোৱাৰ পিছত এতিয়া মই এখন এখনকৈ পিঠা বনাই দেখুৱাম। মই এখন গোল হেতাৰে এই পিঠাটো দি দিম, তেলৰ মাজভাগত এনেদৰে দি দিছোঁ। আৰু এইখিনি দিয়াৰ পিছত, পিঠাখন দিয়াৰ পিছত হেতাৰে লৰাই দিব নালাগে, ই নিজে নিজে ফুলি ওপৰলৈ উঠি আহিব। চাওক আমাৰ পিঠাখন ধুনীয়াকৈ ফুলি গৈছে আৰু ওপৰলৈ ওপঙি আহিছে। আৰু এই সময়খিনিত গেছৰ ফ্লেমটো মিডিয়াম ৰাখিব লাগিব যাতে আমাৰ পিঠাখন দেই নাযায়। চাওক মই পিঠাখন লুটিয়াই দেখাম। আমাৰ পিঠাখন চাওক দেখিবলৈ খুব ধুনীয়া হৈছে, ৰঙচুৱা হৈ গৈছে। আৰু এনেদৰে মই দুয়ো ছাইড ধুনীয়াকৈ ৰঙচুৱাকৈ ফ্ৰাই কৰি ল'ম। চাওক আমাৰ দুয়ো ছাইড ধুনীয়াকৈ ৰঙচুৱা হৈ গৈছে আৰু মই এইখন নুমাই থ'ম। আৰু এখন মই পিঠা বনাই দেখুৱাম। তেলৰ মাজ অংশত মই এনেদৰে পিঠাগুড়িৰ বেটাৰটো দি দিছোঁ। পিঠাগুড়িৰ বেটাৰটো দিয়াৰ পিছত গেছৰ ফ্লেমটো কমাই দিম। তাৰপিছত মই পিঠাখন ওপৰলৈ উঠি অহালৈকে মই পিঠাখন লৰাই নিদিওঁ। আপোনালোকেও পিঠাখন লৰাই নিদিব। চাওক আমাৰ পিঠাখন খুব ধুনীয়াকৈ ফুলি গৈছে আৰু এনেদৰে মই দুয়ো ছাইড ৰঙচুৱাকৈ ধুনীয়াকৈ ফ্ৰাই কৰি ল'ম। আটাইকেইটা পিঠা একেই পদ্ধতিতে বনাই ল'ম। চাওক আমাৰ পিঠা ৰেডি হৈ গ'ল। খাবলৈ খুব ভাল হৈছিল আৰু বিৰাট কোমল হৈছিল। আপোনালোকেও ঘৰত এনেদৰে বনাই চাব আৰু মতামত দিবলৈ একেবাৰে নাপাহৰিব। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ।